নিশা হলে আতংকই বিৰাজ কৰে মেৰাপানীৰ এটা অঞ্চলত। যোৱা 5 মাহে বাঘৰ আতংকই খেলি ফুৰিছে অঞ্চলটোৰ ৰাইজক। নাহৰ পুতুকীয়ে নিধন কৰিছে অঞ্চলটোৰ পশুধন। আতংক আৰু উদ্বিগ্নতাৰে দিন পাৰ কৰিছে এই অঞ্চলবাসীয়ে। বাঘ পিঞ্জিৰাবদ্ধ কৰিবলৈ বহুবাৰ আবেদন কৰিছে এই ব্যক্তিসকলে বন বিভাগক। সন্ধিয়া হলে দা কুঠাৰ লৈ নিৰাপত্তাত ব্যস্ত হৈ পৰে গাঁওবাসী। নিশা ফটকা ফুটাই জুই জ্বলাই বাঘ খেদে এই গাঁওবাসীয়ে। কন্টাক্ট চলোৱা আমাৰ প্ৰায় 10 দিন মানেই হ'ল। আৰু 10 দিনমানৰ ভিতৰত প্ৰথমে আমাৰ গঁৰালটোতে মানে দামুৰি পোৱালি গঁৰাল, যিহেতু দামুৰি পোৱালি গঁৰাল যেতিয়া ভাঙে, ভঙা অৱস্থাত মানে গৰু আছিলে আৰু বাকী গৰু চিঞৰ বাখৰ লগোৱাত আমি টচ মাৰি দিলোঁ। টচ মাৰি দিয়াৰ লগে লগে বাঘ পলায়ন কৰে। বাঘ আমি সদ্যহতে সেইদিনাখন এটা দেখিছোঁ জঁপিয়াই পলাই গৈছে। আমাৰ বাঘ ওলোৱাটো সত্যই বাৰু দেখিছোঁ, এতিয়া ওলাইছে কৰিছে, বন বিভাগক খবৰ দিলোঁ, খবৰ এতিয়া তেনেকেহে কৈছে আৰু। ধৰক ৰাতি বাহিৰলৈ পৰা ল'ৰা ছোৱালী উলিয়াব নোৱাৰি, গৰু ছাগলী মেলিব নোৱাৰি, কৰিব নোৱাৰি, অহা যোৱাও কৰিব নোৱাৰি, কিমান অশান্তি হৈছে আমাৰ। আৰু বন বিভাগে আজিলৈকে একো হেৰিয়ে কৰা নাই। ল'ৰা ছোৱালী বাহিৰলৈ দৰ্জা মাৰি থ'বলগীয়া হৈছে, দিনতে দৰ্জা মাৰি থ'বলগীয়া হৈছে, তাৰ বাদেতো উপায় নাই। অঁ মুটিব হাগিব লাগিলেও এতিয়া।